ওকে, আগৰ ক্লাছখিনিত আমাৰ কি পঢ়িছিলোঁ যে কেনেকৈ মাইক্ৰোস্পৰঞ্জিনেচিস বা পুং ৰেণু জনন প্ৰক্ৰিয়াৰ দ্বাৰা পুং ৰেণুবোৰ সৃষ্টি হয়। আজি পঢ়িব লাগে যে কেনেকুৱা স্ত্ৰী ৰেণু জনন প্ৰক্ৰিয়াৰ দ্বাৰা স্ত্ৰী ৰেণু বা ফিমেল গেমিট অৰ স্ত্ৰী জনন কোষবোৰ সৃষ্টি হয়। তেনেহ'লে তোমালোকক কৈ আছোঁ, ছাপ'জ এইটো আছিলে আমাৰ স্ত্ৰী কেশৰডাল, এইটো ফফলা অংশটো আছিলে ওভাৰী বা ডিম্বাশয়, এইটো আছিলে ষ্টাইল আৰু এইটো আছিলে ষ্টিগমা। এতিয়া ডিম্বাশয়টোৰ ভিতৰত এটা ষ্ট্ৰাকচাৰ থাকে এনেকুৱা ভিতৰত, তাক কি বুলি কোৱা হয়? তাক কোৱা হয় অভিউল বা ডিম্বক, ডিম্বক বুলি কোৱা হয় বা অভিউল বুলি কোৱা হয়। আৰু অভিউলটো এনেকৈ নাথাকে, সেইটো এই তোমাৰ অভাৰীত যিটো ৱাল নহয় আছে নহয় তাত এনেকৈ সংযুক্ত হৈ থাকে, এটাচ হৈ থাকে। আৰু যেই ষ্ট্ৰাকচাৰটোৰ দি এইটো এটাচ হৈ থাকে এইটোক কোৱা হয় ডিম্বক নাড়ী বুলি কোৱা হয়, ডিম্বক নাড়ী বা ফিউনিকেল বুলি কয়, ফিউনিকেল। আকৌ তোমাৰ এই যে ষ্ট্ৰাকচাৰটো যাত এই অভিউলটো এটাচ হৈ থাকে, জাষ্ট এই ষ্ট্ৰাকচাৰটো, এইটোক কোৱা হয় ডিম্বক ডিম্বক নাড়ী, এইটো হ'ল ডিম্বক নাভি বুলি কোৱা হয়, বা এইটোক কোৱা হয় ইংলিছত কোৱা হয় হিলাম। এতিয়া তোমালোকে চাবা যে এই ডিম্বকটোৰ ভিতৰতে এটা বিশেষ বা স্পেচিয়েল কোষ থাকিব, যাৰ পৰাই আল্টিমেটলি আমাৰ স্ত্ৰী ৰেণু আৰু অথবা স্ত্ৰী জনন কোষটোৰ সৃষ্টি হ'ব। তেনেহ'লে এই তিনিটো গম পাইছা, এই তিনিটো ডিম্বক, এইটো হ'ল ডিম্বক নাড়ী আৰু এই ষ্ট্ৰাকচাৰটো হ'ল ডিম্বক বা ডিম্বক নাভি বা হিলাম, এই পইণ্ট অফ এটাচমেণ্ট। এতিয়া সেইটোৱেই মই আকৌ এনেকৈ ড্ৰ কৰি আছোঁ, চোৱা। তেনেহ'লে এইটো হ'ল আমাৰ ডিম্বক নাভিটো আৰু এনেকৈ ষ্ট্ৰাকচাৰটো এনেকুৱা। মনত ৰাখিবা এই ডিম্বকৰ ষ্ট্ৰাকচাৰটোত এটা গেপ আছে, ইয়াত কিন্তু জিনিসটো এনেকুৱা সংযুক্ত নহয়, ইয়াত এটা গেপ থাকে। গেপটো এইকাৰণেই থাকে কাৰণ তোমালোকে নেক্সট যেতিয়া চাবা যে কেনেকৈ পুং ৰেণুটো কেনেকৈ সোমায়, তোমালোকে চাবা যে এই পিনেদি সোমায়, সেইকাৰণে ইয়াক ডিম্বক ৰন্ধ্ৰ বুলি কোৱা হয়, ডিম্বক ৰন্ধ্ৰ বা ইয়াক কোৱা হয় মাইক্ৰোপাইল। এটা জিনিস মনত ৰাখিবা, মাইক্ৰোপাইল যাত থাকিব তাৰ ঠিক অপজিটটো হ'ব কালাজা, CALAZA, ইয়াক ইংলিছতে মনত ৰাখিবা কালাজা বুলি কয়। মাইক্ৰোপাইলৰ ঠিক অপজিটটো হ'ব কালাজা, এইটো কি আছিলে আমাৰ ডিম্বক নাড়ী বা ফিউনিকেলটো এইটো, আৰু এই পইণ্ট অফ এটাচমেণ্টটো আছিলে আমাৰ হিলিয়াম। এতিয়া চোৱা, এই ডিম্বকটোৰ ভিতৰত এটা স্পেচিয়েল কিছুমান কোষ থাকে, এনেকুৱা স্পেচিয়েল কিছুমান কোষেৰে ভৰ্তি থাকে। স্পেচিয়েল কোষবোৰক কোৱা হয় প্ৰদেহ কোষ বুলি কোৱা হয়, বা ইংলিছত কোৱা হয় নিউক্লিয়াছ নহয় নিউ চেলাছ বুলি কোৱা হয়। আৰু এই নিউ চেলাছৰ ভিতৰত এটা স্পেচিয়েল কোষ থাকে যাক কোৱা হয় মেগাস্পোৰ মাদাৰ চেল। মনত পৰেনে পুং ৰেণু জননত কি আছিলে? মাইক্ৰোস্পোৰ মাদাৰ চেল, যাৰ পৰা পুং ৰেণু গঠিত হৈছিলে। ছিমিলাৰলি মেগাস্পোৰ মাদাৰ কোষৰ পৰা, চেলৰ পৰা স্ত্ৰী ৰেণুটো তৈরি হব বা স্ত্রী জনন কোষটো তৈরি হব। তেনেহলে এই যে তোমার
মাদা মেগাস্পোর মাদার কোষটো আছে, এইটো কি হ'ব? লাহে লাহে মাইটোসিস হ'ব। মাইটোসিস হৈ কি হ'ব? এটা আছে নহয় মেগাস্পোর মাদাৰ সেল, এটাৰ পৰা এনেকৈ চাৰিটা মেগাস্পোর, ইয়াক কোৱা হয় মেগাস্পোর টেট্ৰাড বুলি কোৱা হয়। টেট্ৰাড চাৰিটা আছে যে, সেইকাৰণে টেট্ৰাড। ইণ্টাৰেষ্টিংলি এই চাৰিটাৰ ভিতৰত তিনিটাই আল্টিমেটলি নষ্ট হৈ যাব, অকল এটাই মেগাস্পোর টেট্ৰাডৰ ভিতৰত এটাই কিন্তু জীয়াই থাকিব। এতিয়া তোমালোকে চাবা যে ইয়াত এটা ইণ্টাৰেষ্টিং ঘটনা হ'ব। কি ইণ্টাৰেষ্টিং ঘটনা? তোমালোকে দেখিবা যে এই মেগাস্পোর টেট্ৰাডৰ যিটো বাছি গ'লে তাৰ কোষ কেন্দ্ৰটো বাৰবাৰ এনেকৈ ইয়াৰ বিভাজন ঘটিব, কোষ কেন্দ্ৰটোৰ বিভাজন হ'বলৈ ধৰিব, দুটাৰ পৰা চাৰিটা এনেকুৱা কোষ কেন্দ্ৰটো বিভাজন হৈ আছে, অথচ যিটো চাইটোপ্লাজম আছে তাৰ কোনো ধৰণৰ বিভাজন হোৱা নাই। গতিকে কি হৈ আছে? কোষ কেন্দ্ৰটো এনেকৈ বিভাজন হৈ আছে, বাট আমি চাইটোপ্লাজম লিখিলোঁ, মই চাইটোপ্লাজমটো বিভাজন হোৱা নাই। তেনেহ'লে কি হ'ব? কোষটো এটাই থাকিব, কিন্তু ইয়াৰ নিউক্লিয়াছ বা কোষ কেন্দ্ৰৰ সংখ্যা লাহে লাহে বাঢ়ি থাকিবনে? এনেকৈ কি হ'ব? আঠটা নিউক্লিয়াছ হ'ব, কিন্তু কোষ কিন্তু এটাই। আল্টিমেটলি এতিয়া হ'ব যে লাহে লাহে এতিয়া কোষবোৰো ইয়াত ডিভাইড কৰিবলৈ ধৰিব আৰু ষ্ট্ৰাকচাৰটো এনেকুৱা হ'ব। এনেকুৱা ষ্ট্ৰাকচাৰটো হ'ব। চোৱা, ইয়াত নিউক্লিয়াছ কেইটা আছে? আঠটা। তেনেহ'লে ওপৰৰ পিনে, ওপৰৰ ফালে তিনিটা কোষৰ সৃষ্টি হ'ব, এটা দুটা তিনিটা এনেকুৱা কোষৰ সৃষ্টি হ'ব, আৰু সিহঁতৰ নিউক্লিয়াছো থাকিব, এটা নিউক্লিয়াছো থাকিব, এটা মাজখনত কি থাকিব? দুটা নিউক্লিয়াছ এনেই থাকিব যাৰ কোনো ধৰণৰ কোনো কোষ নাই, আৰু এই ছাইডত ইয়াত দুটা ডাঙৰ এনেকুৱা কোষ থাকিব দুটা, সিহঁতৰো নিউক্লিয়াছ থাকিব অৱশ্যেই, আৰু তাৰ ভিতৰত মাজত এটা স্পেচিয়েল বা বিশেষ এটা কোষৰ সৃষ্টি হ'ব, এইটোই কিন্তু আমাৰ আচলতে ফিমেল গেমিট বা স্ত্ৰী জনন কোষ। ওপৰত যে তিনিটা কোষ সৃষ্টি হ'ল ইয়াক কোৱা হয় প্ৰতিপাদ কোষ বুলি, প্ৰতিপাদ কোষ, বা অসমীয়াত কয়, ইংলিছত কয় এণ্টিপডাল চেল। দুটা যে নিউক্লিয়াছ মাজত থাকি গ'লে যাৰ কোনো ধৰণৰ কোষ নাই, সিহঁতক কোৱা হয় ধ্ৰুৱীয় কোষ কেন্দ্ৰ। দুটা থাকিব ধ্ৰুৱীয় কোষ কেন্দ্ৰ। পাছ তোমাৰ এইটো হ'ল আমাৰ স্ত্ৰী জনন কোষ, যিটোৰ লগত তোমালোকে পিছত চাবা যে পুং ৰেণু জনন কোষটো আহি ইয়াৰ লগত মিলিত হ'ব, তোমাৰ পুং জনন কোষটো। আৰু এই যে দুটা কোষ আছে নহয় ছাইডত ছাপৰ্টৰ বাবে, সিহঁতক কোৱা হয় সহকাৰী কোষ বুলি কোৱা হয়, সহকাৰী কোষ বা ছাইনাৰজিট বুলি কোৱা হয়, ছাইনাৰজিট কোষ বুলি কোৱা হয়। তেনেহ'লে ষ্ট্ৰাকচাৰটো চোৱা, ইয়াত কেইটা নিউক্লিয়াছ হ'ল? এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা। টোটাল নিউক্লিয়াছ কেইটা হ'ল? আঠটা হ'ল নিউক্লিয়াছ। আৰু কোষ কেইটা হ'ল? এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা, আৰু টোটাল এটা ডাঙৰ কোষ। তেনেহ'লে ছিক্স প্লাছ এটা ডাঙৰ কোষ ইকুৱেল টু ছেভেন চেলছ। তেনেহ'লে এই যে ষ্ট্ৰাকচাৰটো ফৰ্ম হ'ল যাত আঠটা নিউক্লিয়াছ কোষ কেন্দ্ৰ আৰু সাতটা
কোষ থাকিব এই স্ট্রাকচারটো কোৱা হয় টোটাল স্ট্রাকচারটো কোৱা হয় ডিম্বক যন্ত্র বলি কোৱা হয় বা এগ অ্যাপারেটাস এগ অ্যাপারেটাস বলি কোৱা হয় আৰু এই যে স্ত্রীজনন কোষটো সৃষ্টি হল তোমালোকে পিছত চাবা যে এই সাবসিডারুই সে তোমার সাইনার্জির কোষপর লাহে লাহে নষ্ট হয়ে যাব এনেকুয়া ফিলিফর্ম একটা অ্যাপারেটাস ফর্ম করিব আর ইয়ার একটা রাস্তা করে দিব যাতে পুং জনন কোষটো ইয়াত সোমাব পারে আর এইদরে যেটু স্ট্রাকচারটো সৃষ্টি হল আমার টোটাল স্ট্রাকচারটো ইয়াক কোয়া হয় ডিম্বক যন্ত্র বলে কোয়া হয় আর এইদরে আমার ফিমেল গেমটটু রেডি হয়ে গেলে বা তৈরি হয়ে গেলে মনত রাখবা এইটো কিন্তু আমার আসলে মাইক্রোপাইল দিক এম দিক আর এইটু আছে ক্যালাসাল দিক আশা রাখিছো যে তোমালোকে বুঝি পাইছা ধন্যবাদ।